আজি আলোচনা কৰিম কোনজন ব্যক্তিক কি কি ছদ্ম নামেৰে পৰিচিত তাৰ বিষয়ে আগন্তুক এক্সামত দেখা গৈছে যে এনেকুৱা ধৰণৰ প্ৰশ্ন আহি গৈছে যে কোনজন ব্যক্তিক কি কি নামেৰে জনা যায় এইবিলাক প্ৰশ্ন আহে গতিকে এইবাৰো আহিবও পাৰে সেইকাৰণে আপোনালোকে জানি থোৱাটো খুবেই প্ৰয়োজন আগৰ পেপাৰ যদি ফ'ল' কৰিছে তেনেহ'লে গম পাইছে যে প্ৰত্যেকবাৰতে আহিছে এইবাৰো আহিব গতিকে আপোনালোকে এইখিনি জানি থোৱাটো খুবেই প্ৰয়োজন তেনেহ'লে বোলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি প্ৰথমটো হৈছে যে ৰূপ কোঁৱৰ ৰূপ কোঁৱৰ বুলি কোনজন ব্যক্তিক কোৱা হয় ৰূপ কোঁৱৰ বুলি কোৱা হয় জ্যোতিপ্ৰসাদ আগৰৱালা আৰু লোকনায়ক লোকনায়ক হৈছে অমিয় কুমাৰ দাস তাৰপিছত হৈছে শেৱালী কবি বুলি কাক জনা যায় শেৱালী কবি হৈছে ৰত্নকান্ত বৰকাকতি তাৰপিছত হৈছে লোকপ্ৰিয় বুলি কোনজন ব্যক্তিক জনা যায় আৰু লোকপ্ৰিয় হৈছে গোপীনাথ বৰদলৈ তাৰপিছত হৈছে বনফুলৰ কবি কোন বনফুল কবি হৈছে যতীন্দ্ৰনাথ দুৱৰা তাৰপিছত হৈছে লোকবন্ধু হৈছে ডক্টৰ ভূৱনেশ্বৰ বৰুৱা তাৰপাছত হৈছে বকুল বনৰ কবি বকুল বনৰ কবি হৈছে আনন্দ চন্দ্ৰ বৰুৱা আৰু বিহগী কবি হৈছে ৰঘুনাথ চৌধুৰী ৰসৰাজ হৈছে লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি দিয়া হৈছে আৰু কলাগুৰু হৈছে বিষ্ণুপ প্ৰসাদ ৰাভা বাঘমিমৰ হৈছে নীলমণি ফুকন আৰু ককা বুলি কোৱা হয় নীলমণি ফুকন ইয়াত দেখা গৈছে যে দু এজন ব্যক্তিক দুটা চদ্মনামেৰে পৰিচিত হয় তেনেকৈ বহুতৰে আছে কৰ্মবি বুলি কোৱা হয় নবীন চন্দ্ৰ বৰদলৈ দেশভক্ত বুলি কোৱা হয় তৰুণ ৰাম ফুকন আৰু নটসূৰ্য হৈছে ফণী শৰ্মা এইটো আপোনালোকে ভালকৈ মনত ৰাখি থ'ব প্ৰতিমা খনিকৰ বুলি কোনজন ব্যক্তিক কোৱা হয় প্ৰতিমা খনিকৰ হৈছে চন্দ্ৰ কুমাৰ আগৰৱালা এইটো ইম্পৰ্টেণ্ট হয় আৰু সুগন্ধি পখিলা হৈছে হীৰেণ ভট্টাচাৰ্য অগ্নিকবি বুলি কোনজন ব্যক্তিক কোৱা হয় অগ্নিকবি হৈছে কমলাকান্ত ভট্টাচাৰ্য আৰু অসম কেশৰী বুলি কোৱা হয় অম্বিকাগিৰি ৰায় চৌধুৰী লৌহ মানৱ বুলি কোনজন ব্যক্তিক কোৱা হয় লৌহ মানৱ হৈছে বিষ্ণুৰাম মেধি সিংহ পুৰুষ হৈছে ৰাধা গোবিন্দ বৰুৱা জ্ঞান মালিনী বুলি কোৱা হয় মফিজুদ্দিন আহমেদ হাজৰিকা আৰু এটা সকলোৱে জানো যে সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকা এইটো মনো ৰাখি থ'ব আৰু এইটো সকলোৱে যিহেতু জানে যে সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকা বুলি পাপৰি কবি পাপৰি কবি বুলি কোৱা হয় গণেশ চন্দ্ৰ গগৈ নিজৰাৰ কবি হৈছে শৈলধৰ ৰাজখোৱা তাৰপিছত হৈছে উপন্যাস সম্ৰাট বুলি কোনজন ব্যক্তিক কোৱা হয় উপন্যাস সম্ৰাট হৈছে ৰজনীকান্ত বৰদলৈ এইটো খুব ইম্পৰ্টেণ্ট হয় আৰু শোণিত কোঁৱৰ বুলি কোৱা হয় গজেন বৰদোৱা বিদ্ৰোহী কবি হৈছে প্ৰসন্নলাল চৌধুৰী আৰু বীৰবালা হৈছে কনকলতা বৰুৱা এইটো এটা ইম্পৰ্টেণ্ট হয় গীতি কবি হৈছে পাৰ্বতী প্ৰসাদ বৰুৱা তাৰপিছত ত্যাগবীৰ হৈছে হেমচন্দ্ৰ বৰুৱা লোকপ্ৰাণ হৈছে মতিৰাম বৰুৱা আৰু জননায়ক হৈছে দেৱেশ্বৰ শৰ্মা লুইত কণ্ঠ হৈছে জুবিন গাৰ্গ এইটো এটা ইম্পৰ্টেণ্ট হয় আৰু দেশ প্ৰাণ হৈছে লক্ষ্মীধৰ শৰ্মা ধনী কবি হৈছে বিনন্দ চন্দ্ৰ বৰুৱা আৰু অতীন্দ্ৰীয়বাদী কবি হৈছে নলিনীবালা দেৱী এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ভাষা তত্ববিদ হৈছে ডক্টৰ বাণীকান্ত কাকতি এইটো প্ৰশ্ন আগৰ এক্সামত আহি গৈছে আৰু তপোবনৰ কবি হৈছে অতুল চন্দ্ৰ হাজৰিকা জলপৰি হৈছে মিথু বৰুৱা আৰু ককা বুলি কোৱা হয় নীলমণি ফুকন অসম গৌৰৱ বুলি কোৱা হয় হেম বৰুৱা আৰু নাট্য প্ৰভাকৰ হৈছে সত্যপ্ৰসাদ বৰুৱা প্ৰেম আৰু ৰদালি কবি বুলি কোৱা হয় হীৰেণ ভট্টাচাৰ্য আৰু বুৰঞ্জীবিদ হৈছে বেণুধৰ শৰ্মা কথা শিল্পী বুলি কোৱা হয় আব্দুল মালিক আৰু খৰিকাজাই কবি হৈছে ভৱানন্দ ৰাজখোৱা আৰু জগতগুৰু বুলি কোৱা হয় শ্ৰীমন্ত শংকৰদেৱ আৰু মহাপুৰুষ বুলিও কোৱা হয় শ্ৰীমন্ত শংকৰদেৱ এইটো খুব ইম্পৰ্টেণ্ট প্ৰশ্ন বুঢ়াৰ পুৰ বুলি কোৱা হয় শ্ৰী শ্ৰী মাধৱদেৱ আৰু অসমীয়া ব্যাস বুলি কোৱা হয় ৰাম সৰস্বতী এইকেইটা খুব ইম্পৰটেণ্ট হয় আৰু কাব্যনিধি হৈছে মুকুন্দ শৰ্মা আৰু সাহিত্যচাৰ্য হৈছে মিত্ৰদেৱ মহন্ত এইটো আপোনালোকে মনত ৰাখি থ'ব যে সাহিত্যচাৰ্য বুলি কোনজন ব্যক্তিক কোৱা হয় মিত্ৰদেৱ মহন্ত আৰু এনেকৈ বহুত ব্যক্তিৰ নাম আছে বহুত ব্যক্তিৰ চৰ্মনাম আছে গতিকে আপোনালোকে পঢ়িব যে মোক গোটেইখিনি দিব পৰা নাই তথাপিও মোক এইটোৱে বুজাব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ প্ৰশ্নই আহে ৰিটাৰ্ণ এক্সামত আপুনি যদি আছাম পুলিচ এ বি ইউ বি এ হওক বা এচ আই হওক বা এ ডি এডিয়ে হওক তাৰ যদি আপুনি চিলেবাছটো চাবলৈ যায় তেতিয়া আপুনি দেখিবলৈ পাব যে ইয়াত যিহেতু দেখি যায় ছয় নম্বৰটো প্ৰসিদ্ধ ব্যক্তিৰ উপৰনাম বা ছদ্মনাম তাৰ বিষ চিলেবাছত আছে আৰু চালে গম পাব আপুনি আৰু তাৰ বিষয়ে যিহেতু আহে আৰু আপুনি ইয়াৰখিনি যিমান পাৰে ব্যক্তিৰ নাম গোটাই লৈ আপুনি পঢ়িব আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো চাই কেনেকুৱা আপুনি জনাবলৈ নাপাহৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ